নিশ্চয়কৈ এটা আমোদজনক ঘটনা আৰু দুখ লগা ঘটনাও। আৰু যিহেতু যেতিয়া কোনো এটা পৰিয়ালৰ, বিশেষকৈ কৃষক পৰিয়ালৰ যেতিয়া ঘৰৰ নিজৰ হালৰ গৰুহাল হেৰায়, তেতিয়া কিন্তু তেওঁলোকৰ জীৱনলৈ, তেওঁলোকৰ ঘৰখনলৈ যি অন্ধকাৰ নামি আহে, সেই কথাটো সেই পৰিয়ালটোহে উপলব্ধি কৰিব পাৰে। দুটা গৰু চোৰ, দুটা দেহাল হালৰ গৰু, আৰু এই মুহূৰ্তত যদি কওঁ যোৰহাটৰ লাহদৈগড় আৰক্ষী চকীত এতিয়া ৰাইজৰ ভিৰ লাগিছে। মই প্ৰথমতে এটা পৰিৱেশ দেখুৱাই ল'ব বিচাৰিছোঁ। এয়া হৈছে লাহদৈগড় আৰক্ষী চকীৰ সন্মুখৰ এটা পৰিৱেশ। ইয়াতে যথেষ্ট লোকৰ সমাগম ঘটিছে আৰু এই যে ৰাইজ আহিছে থানাত তেওঁলোক আহিছে, ইয়াৰ মূলতেই হৈছে তেওঁলোকৰ এই ইয়াত থকা প্ৰায় সংখ্যক লোকৰে হালৰ গৰুহাল আজি কিছুদিনৰ পৰা চুৰি হৈছে। তেওঁলোকৰ গোহালিৰ পৰাই চোৰে গৰু খুলি লৈ যায় আৰু যোৱা নিশা ফেচুৱাল অঞ্চলত, যোৰহাটৰ যি লাহদৈগড় আৰক্ষী চকীৰ অন্তৰ্গত মেলেং ফেচুৱাল অঞ্চলত, এনেধৰণে এহাল গৰু গোহালিৰ পৰা খুলি নিয়াৰ পিছতেই স্থানীয় লোকে ইতিমধ্যে দুটাকৈ চোৰক আটক কৰি আৰক্ষীক চঞ্জাই দিছে। আৰু আজি পুৱাৰ ভাগত এনেধৰণে এই দুয়োটা চোৰক আটক কৰাৰ পিছতেই কিন্তু যিসকল পৰিয়ালৰ গৰু ইতিমধ্যে চুৰ হৈছে, তেওঁলোক আহি এনেধৰণে থানাৰ সন্মুখত ভিৰ কৰা পৰিলক্ষিত হৈছে। আপোনাৰ গৰু হেৰাইছে? কিমান দিন আগত হেৰাইছে? মই চিভিলত, মানে মোৰ ল'ৰা এক্সিডেণ্ট হোৱাত মই চিভিলত আছিলোঁ। মোৰ গৰু ঘৰৰ পৰা দুটা নাই, ভালৰ গৰু লৈ গ'ল, গাই এটা আৰু এটা চেউৰী। আপোনাৰ গাই গৰু চেউৰী দুইটা লৈ গ'ল। আপোনাৰ হেৰাইছে? আমাৰ ঘৰত হেৰাইছে, ভালৰ গৰু, ভালৰ গৰু নহয় গৰু, দমৰা হয় দুটা। তাৰপিছত এতিয়া গোহালিটো আছে আৰু, গৰুটো এতিয়া নাই বৰ্তমান, অকল গোহালিখন, অকল গোহালিখন আছে। কিমান দিনৰ আগত? দুৰ্গা পূজাৰ আগতে হৈছে। এতিয়া মানে আজি ইয়াতে চুৰ ধৰা খবৰ পাই পেলাই আহিছে? নাই, আমিয়ে বাৰু খেদিলোঁ তাত, ল'ৰা ধৰিবলৈ মানে গোটেই ল'ৰাকেইটা ওলালে, তো ওলাই আমি চবেই ধৰিলোঁ আৰু। এতিয়া মানে আপোনাৰ গৰু দুটাৰ সন্ধানত আজি আপুনিও থানালৈ আহিছে? মুঠতে যিমান ইয়াত মানে কি গুৰিটো পাইছোঁ, য'ত ত'ত শিপা চিপা আছে, সেইবোৰ মুঠতে খান্দি ওলাই দিব লাগে, আৰু শিপা এটা থাকিব দিব নালাগে নেকি, শিপা এটা থাকিলেও আৰুতো গছ হ'বই। আপোনাৰ হে আছে? মোৰ আজি পোৱালি তিনিমাহ হৈছে দিয়া, পোৱালি দিয়া তিনিমাহ হৈছে আৰু গৰুটো গোহালিৰ পৰা খুলি লৈ গৈছোঁ। কিমান দিনত? তিনিমাহৰ আগত নহয়, এতিয়া এইটো যোৱা সপ্তাহ লক্ষী পূজাৰ দিনত এইদিনাখনেই হেৰাই গ'ল, গোহালিৰ পৰা খুলি লৈ গৈছোঁ। আপোনাৰ হেৰাইছে নেকি? আপোনাৰ হেৰাইছে? গৰু হেৰাইছে, হালৰ গৰু নে গাই গৰু? গাই গৰু, গাই গৰু হেৰাই, গোহালিৰ পৰা লৈ গ'ল, গোহালিৰ পৰাই লৈ গৈছে। মই অকণমান আগলৈ আহিলে সুবিধা হ'ব। আচলতে আজি যিহেতু দুটাকৈ চুৰ ধৰিছে আপোনালোকে, কেনেকুৱা ধৰণে দুটা ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে বুলি কৈছে, কেনেকুৱা ধৰণে ঘটনাটো, কেনেকুৱা ধৰণে পোহৰলৈ? মানে কথাটো হ'ল, বিগত কিছুদিনৰ পৰা আমাৰ ফেচুৱাল অঞ্চলকে আদি কৰি মেলেং জোটকীয়া অঞ্চলৰ প্ৰায় গৰুবিলাক নোহোৱা হৈ আছে। আমি খবৰ পাইছোঁ যে গৰু চুৰ হ'ল, গৰু চুৰ হ'ল। আমাৰ বিভিন্ন সময়ত VDP আমি ব্যৱস্থা কৰিছিলোঁ, VDP আজিলৈকে ধৰিবলৈ সক্ষম হোৱা নাছিলে। কিন্তু তেওঁলোকৰ দিন বেয়া আছিলে নে কি নাজানো, পৰহি মোৰ নিজৰ গাঁৱৰ ফেচুৱাল জটকীয়া গাঁৱত সেইদিনা আপোনাৰ প্ৰায় একমান বজাত যিঘৰ গৃহস্থীৰ পৰা চুৰ হ'ল, সেই গৃহস্থী ঘৰৰ আপোনাৰ নবৌগৰাকী, মোৰ নবৌৰে সম্বন্ধীয় নবৌগৰাকী বাহিৰলৈ ওলাইছিলে। বাহিৰলৈ ওলাওঁতে দেখিলে যে জপনাখন খোলা আছে, তাৰপৰা তেতিয়া দেখি জপনা খোলা দেখি তেওঁ আচৰিত হ'ল, আচৰিত হৈ চাইছে গোহালিত বোলে গোহালিত গৰু নাই। তেতিয়া ধৰ মামা লাগিলে কি হ'ল কি নাই বোলে, এনেকৈ গৰু চৰ গোটেই ফোনাফুনি হ'ল, আমাক খবৰ খাই দিলে, আমি সকলো ওলাই গ'লোঁ। ওলাই গৈ যেনি তেনি চালোঁ, আমি ক'তো নাপালোঁ। নাপাই মানে আমি গোটেই ৰাতিটো সেইদিনা বিচাৰ খোচাৰ কৰিলোঁ, কিন্তু আমি ক'তো নাপালোঁ। নাপাই প্ৰায় 4টা বজা বাজি গ'ল, 5:30 মানে এনেকুৱা বজাত, তেতিয়া আমি আমাৰ তিনিআলিলৈ ওলাই আহোঁতে মানে গৰু খোজ কেইটামান দেখিলোঁ, মানে জীয়া খোজ আৰু, মানে এক দুই ঘণ্টা আগত গৰু লৈ গৈছে। আমি তেতিয়া আইডিয়া এটা কৰিলোঁ যে এহাল গৰু আহি থকা পথাৰত খোজ পালোঁ, খোজ পাই আমি পথাৰে হেৰিয়েদি খোজে খোজে গৈ মানে গৈ থাকোঁতে শেষত পকা ৰাস্তাত ধৰিলেগৈ, তাৰপৰা আমি সিমান এটা ধৰিব নোৱাৰিলোঁগৈ। তাৰপৰা সেই আমি খোজটো বিচাৰ কৰি থাকোঁতেই এজন ল'ৰাক দেখিলোঁ, যুৱকক, সেই যুৱকজনকে আমি সন্দেহ কৰিলোঁ যে এইজনে হ'ব ইমান ৰাতিপুৱা 4:30 বজাত ই ক'ৰ পৰা আহিব। তেতিয়া আমি তেওঁক একো সোধপোছ নকৰিলোঁ, সেইদিনা যিহেতু আমাৰ ল'ৰাবিলাক চব খঙত আছিলে, হয়তো মাৰপিট কৰিব, হয়তো বেয়া জেগাত লাগি যাব, মৰি যাব পাৰে, সেইকাৰণে আমি একো সোধপোছ নকৰিলোঁ, আমি মাৰপিটো নকৰিলোঁ। কিন্তু আজি ৰাতিপুৱা আমি সেই ল'ৰাজনৰ ওচৰলৈ গ'লোঁ, আমাৰ সেই গৃহস্থ ঘৰৰ এজন দাদা, সেই দাদাৰ লগত আমি গৃহস্থ ঘৰলৈ গ'লোঁ। গৃহস্থ ঘৰত গৈ পানি তেওঁক আমি সোধপোছ কৰিলোঁ, তেওঁক সোধপোছ কৰোঁতে মানে তেওঁ অৱয়কত হৰিকাৰী দিলে, সেই চুৰজনৰ ভাষ্য অনুসৰিয়ে
তেওঁৰ নাম হৈছে ছুটু নায়ক কি ছুটু ছুটু ভূমিজ আৰু তেওঁ সেইজনে ভাষ্য দিছে যে মোৰ লগত আছিলে মিথুন তাঁতিবোলা এজন আৰু ভাগৱত তাঁতিবোলা এজন আৰু ছুটু ভূমিজ বোলা এজন টোটেল চাৰিজন ব্যক্তি আৰু তাৰে যিজন ভাগৱত তাঁতি বুলি কৈছে এওঁলোকে কোৱা মতে ভাগৱত তাঁতিয়ে গোটেই প্লেনিংটো কৰে আৰু ভাগৱত তাঁতিয়ে এওঁলোকক গোহালিৰ পৰা অনাৰ বাবদ এহাল গৰুক 2500 দিয়ে আৰু এই ভাগৱত তাঁতি বোলাজন এওঁলোকৰ ভাষ্য অনুসৰি আমি কোৱা কথা নহয় চোৰৰ ভাষ্য অনুসৰি যে ভাগৱত তাঁতি হেনো ভিডিপিৰ প্ৰেচিডেণ্ট এতিয়া বৰ্তমান ভিডিপি মানে মেলেঙৰ ভিডিপিৰ প্ৰেচিডেণ্ট হৈ আছে আপোনালোকৰ একেটা অঞ্চলৰ ইমান লোকৰ গৰু চুৰি কৰিছে আপোনাৰ মিনিমাম আপোনাৰ 40 প্লাছ হ'ব ইমান গৃহস্থী ঘৰৰ পৰা গৰু চুৰ কৰিছে মানে ধাৰাবাহিক হৈ আছে কিমান দিনৰ পৰা হৈ ধাৰাবাহিক আজি বিগত 2-4 মাহৰ আগৰ পৰা হৈ আছে এইটো আপুনি আমাৰ এইটো ফেচোৱাল অঞ্চলত গ'লে আপুনি 10-12 জেগাত ৰ'ব লাগিব ইমান আমি ভিডিপি মানে তাত নিয়স্ত হৈ থাকে তথাপিও তাক ধূলিত মানে চকুত ধূলি মাৰি তেওঁলোকে কেনেকৈ নি আমি ধৰিব নোৱাৰোঁ কিন্তু এতিয়া নিজে ভিডিপিয়ে এতিয়া মানে ৰক্ষকে ভক্ষক নেকি মানে নিজে ভিডিপি প্ৰেচিডেণ্ট আছিলে সি যদি নিজে ভিডিপি যদি প্ৰেচিডেণ্ট হয় যদি এনেকুৱা চুৰ কাম কৰে নহয় তো অন্য মানুহ বেলেগ সুবিধা পাব চেক্ৰেটাৰীজনৰ কি নাম ভাগৱত তাঁতি সেইজনে গৰু চুৰ কৰিছে বুলি আমি তাৰ যিটো লগত আছিলে সেইকেইটাই কৈছে যে ভাগৱত আমাৰ লগত জড়িত আছে বুলি এতিয়া আপোনালোকে আৰক্ষীক এজাহাৰ দিছে এজাহাৰ দিছো যে চুৰক শাস্তি দিয়ক বুলি মই আৰু আৰু আছে মই গৰু চুৰি হোৱা মই অকণমান আপোনাৰ চুৰ হ'ল হয় ছাৰ মোৰ চুৰ হৈছে হালৰ গৰু নে নাই গাই গৰু চেউৰী ৰঙা গাভিনী গৰু গহালিৰ পৰাই লৈ গৈছে কিমান দিনৰ আগত ঘটিছে লক্ষী পূজা দিনাখন ৰাতি লক্ষী পূজাৰ দিনা লৈ গৈছে হয় লক্ষী পূজাৰ দিনাখন লৈ গৈছে ৰাতি আৰু আৰু আপুনি আপুনি স্থানীয় লোক আপুনি স্থানীয় লোক মই হেৰি নহয় আমাৰ পৰা হেৰুৱা নাই বাৰু নহ'লে নেহে হ'লেও মই হ'লোঁ হোলোঙাপাৰা ভিডিপি হেৰিতে সম্পাদক হোলোঙাপাৰা ভিডিপি আমাৰতো ইয়াত যেতিয়াৰ পৰা আমি আমাৰ হেৰি নহয় ভিডিপি গঠন হ'ল কিন্তু তেতিয়াৰ পৰা আমাৰ ইয়াত এইবিলাক কাম হোৱা নাই নিশ্চয়কৈ মই অকণমান চাওক এই যিসকল লোক দেখিছে থানাৰ সন্মুখত তেওঁলোক আহিছে থানাৰ আৰক্ষীক লগ কৰিবৰ কাৰণে আহিছে আৰু এই সকলোৰে অধিকাংশ ঘৰৰ গোহালিবোৰ এতিয়া উদং চোৰে এক প্ৰকাৰ তেওঁলোকৰ গোহালি উদং কৰি দিছে গাই গৰুৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ হালৰ গৰুহালো কিন্তু চুৰ কৰি লৈ গৈছে আৰু যিহেতু স্থানীয় ৰাইজে তৎপৰতাৰে দুটাকৈ চোৰ যোৱা নিশা আটক কৰি আৰক্ষীক চমজাই দিছে আৰু ইতিমধ্যে তেওঁলোকৰ পৰা কিবা সদ উত্তৰ পাম বুলি এই মুহূৰ্তত এইসকল লোকে আহি লাহদৈগড় আৰক্ষী চকীত ভিৰ কৰিছে আৰু তেওঁলোকে কৈছে যে বিগত 3-4 মাহৰ ভিতৰতেই গাঁওখনৰ প্ৰায়বিলাক কৃষক পৰিয়ালক কিন্তু গোহালি উদং কৰি দিলে আৰু এই যি আচলতে চুৰি চক্ৰ এটা বৃহৎ চক্ৰ আৰু যিকেইজন লোকে যিকেইজন যুৱকক ইতিমধ্যে আটক কৰিছে তেওঁলোকে 2500 টকাৰ বিনিময়ত গাঁৱৰ পৰা গৰুসমূহ গোহালিৰ পৰা খুলি আনি তেওঁলোকে যোগান ধৰে আৰু যিজন মূল খলনায়ক সেই খলনায়কগৰাকীৰ নামো ইতিমধ্যে তেওঁলোকে কৈছে যে ভাগৱত তাঁতি নামৰ এগৰাকী যিগৰাকী ভিডিপিৰ সভাপতি বুলি কৈছে সেই সভাপতিগৰাকীয়ে এই গোটেই আচলতে যিটো আচলতে ৰমা কৌশল এই যি আচলতে চুৰি কৌশল সেই কৌশলটো ৰচনা কৰে বুলি অৱগত কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ